আজি আহিলো ধৰম টুলৰ বিষ্ণু মন্দিৰ, একদম জাগিত ফালৰ পৰা আহি পাই যায়, আৰু এইফালে আহিলে মৰিগাঁও ছাইডৰ পৰা আহিব পাৰে। এইটোৱে হৈছে নাম্বাৰ ওৱান বিষ্ণু মন্দিৰ, মেইন ৰোডৰ লগতে আছে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকক। ধৰম টুলত আহিলে নিশ্চয় সোমাই যাব এই মন্দিৰটোত। বহুত ডাঙৰ মন্দিৰ হয়, বহুত পুৰণি দিনৰ মন্দিৰ হয়। আপোনালোকে মেইন ৰোডত সন্মুখতে আছে, আপোনালোকে সোমাই যাব। আৰু ভিডিঅ'বোৰ ভাল লাগিলে এতিয়াই ছাবস্ক্ৰাইবটো কৰি দিয়ক, লগতে বেল আইকনটো অল কৰি ল'ব। ধন্যবাদ। এইটোৱে হৈছে মন্দিৰ, বিষ্ণু মন্দিৰ। ভিতৰত সোমাম বুলি ভাবিছিলোঁ কিন্তু সোমাব নোৱাৰিলোঁ, কিন্তু কাৰণটো হৈছে ভাত খাই আহিলোঁ। আপোনালোকে নিশ্চয় আহিব। ভিডিঅ'বোৰ ভাল লাগিলে এতিয়াই ছাবস্ক্ৰাইবটো কৰি দিয়ক, লগতে বেল আইকনটো অল কৰি ল'ব। ধন্যবাদ। আমিও আহি মন্দিৰটো চালোঁ, বহুত ভাল লাগিল। আপোনালোকেও আহিব, ধুনীয়া ধুনীয়া হনুমানৰ মূৰ্তি দেখিবলৈ পাইছে। এইবিলাক আপোনালোকেও নাজানে চাগে, ধৰম টুলত যে এনেকুৱা এটা ডাঙৰ মন্দিৰ আছে, বিষ্ণু মন্দিৰ। ভিডিঅ'টো শেষলৈ চাওক, ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি থৈ যাব। ধন্যবাদ।